Number system or next topic, multiplication in different ways. Okay. First to ami sam ako decimal number system. Similarly, jeneke ami addition saisilo decimal number system. So decimal number system ot ami keneke multiply korim. Okay. Decimal number system ok base 10 koa hoy. Okay. So base 10 hola possible numbers ki hoi jabo amar 0 to 9. Okay. So our possible number hoy 0 to 9. Ami ite suppose 245 ok 63 re multiply koribo lage. Okay, base 10. যদি এটা বেস 10 হয় আমি যদি নরমালি ডে টু ডে লাইফত মাল্টিপ্লিকেশন কৰিলো হেতু কৰিলো আমি নরমাল ৰিজাল্ট পাইছো আমি এটা প্ৰসেস ডিফাইন কৰিম যাতে বেস 8 বা বেস 2 ত খুদিলেও আমি সেম মাল্টিপ্লিকেশন কৰি এনসাৰটো পাব পাৰো ওকে তো ফার্স্ট আমি কি কৰিম 3 into 5 3 5 যে কিমান 15 15 টো আমাৰ পসিবল নাম্বাৰ হয় জানো নহয় কাৰণ 15 টো 0 to 9 ৰ মাজত লাইন নকৰে ওকে তো আমি কেনেকৈ লিখিব লাগিব মাল্টিপ্লাইড বাই বেস প্লাস something multiplied by base plus something okay তো কি লিখিব লাগে base তো আমাৰ 10 এতিয়া তো 1 যদি লিখি দিও এটা আৰু যদি 5 লিখিলো আমি পাই যাম 15 okay এই 1 টো আমাৰ হৈ যাব ক্যাৰি আৰু 5 টো হৈ যাব আমাৰ ৰিজাল্ট okay ৰিজাল্ট কিমান পালো 5 আৰু ক্যাৰি আহি যাব 1 নেক্সট কৰিম 3 into 4 3 4 is 12 plus 1 মানে 13 13 টো পসিবল নাম্বাৰ হয় জানো নহয় 13 কেনেকা ব্ৰেক কৰিম 1 into base plus 3 তো ৰিজাল্ট হৈ যাব 3 ক্যাৰি হৈ যাব 1 নেক্সট হৈ যাব 3 2 is 6 plus 1 মানে 7 7 আমি ডাইৰেক্ট 7 লিখি দিম কাৰণ 7 to 0 to 9 ৰ মাজত লাই কৰি আছে ওকে এতিয়া আমি নেক্সট স্টেপটো যাম ওকে নেক্সট স্টেপত কি কৰিম 6 ক 5 লৈ কৰিম 6 5 is 30 30 কেনেকৈ ব্ৰেক কৰিম something into base plus something okay 3 into 10 plus 0 তো আমাৰ ৰিজাল্ট হৈ যাব 0 ক্যাৰি হৈ যাব 3 তো ৰিজাল্ট হৈ যাব 0 ক্যাৰি হৈ যাব 3 নেক্সট কৰিম 6 4 is 24 plus 3 মানে 27 27 তো পসিবল নাম্বাৰটো নহয় যেটো লাইনৰ মাজত লাইন নকৰে 27 ক আমি কেনেকৈ ব্ৰেক কৰিম something into 10 plus something তো 2 into 10 plus 7 তো আমাৰ ৰিজাল্ট হৈ যাব 7 ক্যাৰি হৈ যাব 2 নেক্সট কৰিম 6 2 is 12 plus 2 মানে 14 14 তো পসিবল নাম্বাৰ হয় জানো নহয় 14 তো 0 to 9 ৰ মাজত লাইন নকৰে 14 কেনেকৈ লিখিব পাৰিম 1 into 10 plus 4 তো আমাৰ ৰিজাল্ট হৈ যাব 4 ক্যাৰি 1 তো আৰু তো আগত নাম্বাৰ নাই তো ক্যাৰিটো নামি আহিব এটা জাস্ট সিম্পলি এড কৰি দিম ওকে 5 3 plus 0 3 7 plus 7 কিমান 14 14 তো পসিবল নাম্বাৰ হয় জানো নহয় কাৰণ 0 to 9 ৰ মাজত লাইন নকৰে তো আমি কি কৰিছিলো এডিশনত আমি চাইছিলো যে এডিশন আমি কেনে কৰিছিলো তো বেস টো মাইনাস কৰিম তো হৈ যাব 4 এটা হৈ যাব 4 ক্যাৰি আহি যাব এটা 1 এবাৰ মাইনাস কৰিছো সো ক্যাৰি 1 okay 1 plus 4 5 1 finally multiplication আমি ৰিজাল্টটো কি পাই গলো 15435 যেটো কিহত আছে বেস 10 ত okay ধন্যবাদ